বাংলাদেশত ইমান গন্ডগোল কিয় চলি আছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা কি কাৰণে বাংলাদেশ এৰি পলাই গুচি গল বাংলাদেশত হিন্দু কিয় মারপিট কৰি আছে কিহৰ প্ৰটেষ্ট হৈ আছে ষ্টুডেণ্টে কিয় প্ৰটেষ্ট কৰিছে এই গোটেইখিনি কথা আপোনাক মাত্ৰ 8 মিনিটত মই অসমীয়াত আজি ভিডিঅটোত বুজাই দিম যদি আপোনালোকে অলরেডি হিন্দি বা ইংলিশ ভিডিও চাইছে আৰু বুজি পাইছে বাংলাত কি হৈ আছে তেতিয়া এই ভিডিঅটো নাচালে হ'ব আৰু কোনোবাই যদি বুজি পোৱা নাই অসমীয়াত যদি বুজিব বিচাৰিছে এই ভিডিঅটো চাওক মাত্ৰ 8 মিনিটত আপুনি বুজি পাব বাংলাত কি হৈ আছে কিহৰ কাৰণে প্ৰটেষ্ট হৈ আছে আৰু শেখ হাসিনা কি কাৰণত বাংলাদেশৰ পৰা পলাই আহিলে ঠিক আছে আপোনালোকে সকলোৱে জানে 1971ত বাংলাদেশ স্বাধীন হৈছিলে পাকিস্তানৰ পৰা সেই সময়ত বাংলাদেশৰ বহুত ব্যক্তি আপোনাৰ লগ লাগি পিনে পাকিস্তানী আৰ্মি বাংলাদেশৰ পৰা খেদি পঠিয়াইছিলে সো ইমান কষ্ট কৰি পাকিস্তানক বাংলাদেশৰ পৰা খেদি পঠিওৱাৰ কাৰণে সেই ফ্ৰীডম ফাইটাৰবিলাকৰ কাৰণে 1972ত বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ মুজিবৰে কোটা ছিষ্টেমৰ আপোনাৰ ইন্ট্ৰডিউচ কৰিছিলে কোটা ছিষ্টেম মিনছ আমাৰ ভাৰতবৰ্ষত যেনেকৈ এছ চি এছ টি অ' বি চি আছে চাকৰি ক্ষেত্ৰত আগভাগ লয় ঠিক তেনেকুৱা আপোনাৰ বাংলাদেশতো ফ্ৰীডম ফাইটাৰৰ কাৰণে 30% ৰিজাৰ্ভ ৰাখিছিলে যিকোনো চৰকাৰী চাকৰিত আৰু তাৰপিছত চৰকাৰৰ ওপৰত চৰকাৰ আহি থাকিলে চৰকাৰৰ ওপৰত চৰকাৰ আহি থাকিলে আৰু সেই কোটা ছিষ্টেম চলি থাকিলে কোনো মাত মতা নাছিলে কোনো অবজেকশ্যন কৰা নাছিলে কিন্তু হঠাৎ 2018ত ছাত্ৰ সমাজে প্ৰতিবাদ কৰিলে ক'লে যে এই কোটা ছিষ্টেমটো যি ফ্ৰীডম ফাইটাৰৰ কাৰণে ৰাখিছে 30% সেইটো হয়তো অকণমান কমাই দিব লাগে আন হ'লে ৰিফৰ্ম কৰিব লাগে চৰকাৰী এয়াৰপৰ্ট চিন্তা চৰ্চা কৰিব লাগে কাৰণ গোটেই বাংলাদেশৰ যি জনসংখ্যা আছে তাৰে ভিতৰত মাত্ৰ 0.13%হে আপোনাৰ ফ্ৰীডম ফাইটাৰ আছিলে আৰু লগতে এইটো কথা কোৱা হৈছিলে যে বাংলাদেশৰ সংবিধানত লিখা আছে যে অকল ফ্ৰীডম ফাইটাৰকে আপোনাৰ চাকৰি দিয়া যাব 30% চাকৰি দিয়া যাব কিন্তু শেখ হাসিনাই কি কৰিছিলে ফ্ৰীডম ফাইটাৰ আপোনাৰ গ্ৰাণ্ড চাইল্ড ফ্ৰীডম ফাইটাৰ আপোনাৰ ৰিলেটিভছ সকলোকে চাকৰি দিয়াছিলে মানে ফ্ৰীডম ফাইটাৰৰ চাকৰি দিয়াটো দূৰৰ কথা ফ্ৰীডম ফাইটাৰ আপোনাৰ নাতি পুতি সকলোকে চাকৰি দিয়া আৰম্ভ কৰিছিলে শেখ হাসিনা গভৰ্ণমেণ্টে যি নেকি ষ্টুডেণ্টে ভাল পোৱা নাছিলে চ' 2018ত কোনোবাই আপোনাৰ বাংলাদেশ হাইকৰ্টত এটা পেটিশ্যন ফাইল কৰিছিলে কিন্তু বাংলাদেশ হাইকৰ্টে সেই পেটিশ্যনখন আপোনাৰ ৰিজেক্ট কৰি দিলে ৰিজেক্ট কৰাৰ কাৰণে ষ্টুডেণ্টবিলাকৰ আকৌ খং উঠিলে যে আপোনালোকে পেটিশ্যনখন কিয় ৰিজেক্ট কৰিলে এটলিষ্ট কোটা ছিষ্টেমটো আপোনালোকে ৰিফৰ্ম কৰক এটলিষ্ট ভাবি চাওক চ' ষ্টুডেণ্টৰ প্ৰটেষ্ট দেখা পাই পিনে শেখ হাসিনা গভৰ্ণমেণ্টে এক্সিকিউটিভ মেম্বাৰ মাতিলে মিটিং মাতিলে তাৰপিছত শেখ হাসিনা গভৰ্ণমেণ্টে কি কৰিলে কোটা ছিষ্টেম টোটেলি বন্ধ কৰি দিলে কোনো কোটা ছিষ্টেম নাথাকিব ৱেল এণ্ড গুড ষ্টুডেণ্টে ভাল পালে ষ্টুডেণ্টৰ জিত হৈ গ'ল টেনশ্যনে নাই চ' 2020ত ফুল্লি ইমপ্লিমেণ্ট হৈ গ'ল যে বাংলাদেশত আপোনাৰ কোনো ধৰণৰ কোটা ছিষ্টেম নাথাকিব বাংলাদেশ এতিয়া শান্তিত হৈ গ'ল ঠিক আছে গোটেই ষ্টুডেণ্ট আপুনি হেপ্পী হৈ গ'ল কিন্তু হঠাৎ 2024 জুন 5ত মানে এই বছৰ আপোনাৰ জুন 5ত বাংলাদেশ হাইকৰ্টে আপোনাৰ কোনোবা ক'লে যে শেখ হাসিনাৰ আপোনাৰ যি ডিচিশ্যন আছিলে যে আপোনাৰ কোটা ছিষ্টেমটো যদি বন্ধ কৰি দিয়াটো সেইটো ইল্লিগেল হয় আপোনাৰ গতিকে আমি সেই কোটা ছিষ্টেমটো আকৌ এবাৰ আমি ইন্ট্ৰডিউচ কৰিম যি 30% কোটা ছিষ্টেম আছিল আপোনাৰ ফ্ৰীডম ফাইটাৰৰ কাৰণে সেইটো আমি ইন্ট্ৰডিউচ কৰিম চ' এই কথাত আপোনাৰ ষ্টুডেণ্টৰ মাজত আকৌ হাহাকাৰ লাগি গ'ল হাৰে 2018ত আমি প্ৰটেষ্ট কৰিলোঁ আমি ৰিকুৱেষ্ট কৰিলোঁ ৰিফৰ্ম কৰাৰ কাৰণে ক'লোঁ তাৰপিছত শেখ হাসিনাই আপোনাৰ টোটেলি কোটা ছিষ্টেম বন্ধ কৰি দিছিলে ভাল লাগিলে আমাৰ মনটো কিন্তু এতিয়া আকৌ 2024ত হঠাৎ কি কাৰণত হাইকৰ্টে গৈ কথাটো ক'লে যে আকৌ ফ্ৰীডম ফাইটাৰৰ কাৰণে 30% যি কোটা ছিষ্টেম আগৰ পৰা আছিলে সেইটো চলাই ৰখা হ'ব বুলি চ' এই ক্ষেত্ৰত আপোনাৰ ষ্টুডেণ্টবিলাকে এটা গোন্ধ পাইছে যে শেখ হাসিনাই হয়তো আপোনাৰ এইটো বুদ্ধি কৰিছে যে এবছৰ দুবছৰ ঠাণ্ডা ৰাখি পিনে আকৌ এই কোটা ছিষ্টেমটো ইন্ট্ৰডিউচ কৰা যাওক কাৰণ শেখ হাসিনা আপোনাৰ ডিক্টেটৰশ্বিপৰ নিচিনা আছিলে সকলোৱে কয় কাৰণ শেখ হাসিনাৰ হাতত আপোনাৰ সুপ্ৰিম কোৰ্ট আছিলে শেখ হাসিনাৰ হাতত আপোনাৰ হাইকৰ্ট আছিলে শেখ হাসিনাৰ হাতত আপোনাৰ পুলিচ ছিষ্টেম আছিলে আৰ্মি ছিষ্টেম আছিলে মানে গোটেই বাংলাদেশৰ আপোনাৰ যি ছিষ্টেম আছে গোটেই ছিষ্টেম শেখ হাসিনাৰ হাতত আছিলে শেখ হাসিনাই যি কৈছিলে তাকে তেওঁলোকে শুনিছিলে তো সেইকাৰণে ষ্টুডেণ্ট ডাউট কৰিছিলে শেখ হাসিনাইটো এতিয়া কিবা পলিটিকেল চাল হ'ব পাৰে জাষ্ট 2-3 বছৰ দবাই ৰাখি পিনে এতিয়া হঠাৎ আকৌ আপোনাৰ ইন্ট্ৰডিউচ কৰিলে কোটা ছিষ্টেমটো 30% যেনেকৈ আমি মানি নলওঁ আৰু সেইকাৰণে আপোনাৰ তেওঁলোকে আকৌ প্ৰটেষ্ট আৰম্ভ কৰিলে জুলাই মাহৰ পৰা তেওঁলোকে ভাবিছিলে যে শেখ হাসিনাই হয়তো ইণ্টাৰফেয়াৰ কৰি পিনে হাইকৰ্টৰ যিটো অৰ্ডাৰ দিলে সেই অৰ্ডাৰটো আপোনাৰ নাকচ কৰিব বা সুপ্ৰিম কোৰ্টলৈকে সেই অৰ্ডাৰটো লৈ যাব কিন্তু শেখ হাসিনাই কোনো মাত নামাতিলে কিন্তু এই ক্ষেত্ৰত সুপ্ৰিম কোৰ্টত যদিও কোনোবাই আপীল কৰিছিলে তো সুপ্ৰিম কোৰ্টে কৈছে আমি এই ক্ষেত্ৰত 7 আগষ্টত বিচাৰ দিম কিন্তু 7 আগষ্টলৈকে বহুত দেৰি হৈ গ'ল তো ষ্টুডেণ্টবিলাকে অলৰেডি প্ৰটেষ্ট আৰম্ভ কৰিলে প্ৰথমতে ষ্টুডেণ্টবিলাকে আৰম্ভ কৰিছিলে গণতান্ত্ৰিকভাৱে প্ৰটেষ্ট কোনো মাৰ ধৰ কৰা নাছিলে জাষ্ট ৰাস্তাত ওলাই আহিছিলে তো শেখ হাসিনা গভৰ্ণমেণ্টে কি কৈছিলে যিবিলাক ষ্টুডেণ্টে প্ৰটেষ্ট কৰি আছে সেইবিলাক হৈছে আপোনাৰ ৰাজাকাৰ ৰাজাকাৰ মিনছ দেশৰ দ্ৰোহী বুলি কোৱা হয় বা এণ্টি নেশ্যনেল বুলি কোৱা হয় মানে যি সময়ত পাকিস্তানৰ বাংলাদেশত যুদ্ধ লাগিছিলে সেই সময়ত পাকিস্তান আৰ্মীক বাংলাদেশৰ কিছুমান ব্যক্তিয়ে হেল্প কৰিছিলে আৰু সিহঁতক ৰাজাকাৰ বুলি কোৱা হয়
সেইকাৰণে ষ্টুডেণ্টৰ মাজত খং উঠি গৈছে যে আমাক ৰাজাকাৰ বুলি কি কাৰণত ক'লে, আমি ইমান কষ্ট কৰিছোঁ দেশৰ কাৰণে, আমাক ৰাজাকাৰ কিয় ক'লে? আমি দেশৰ কাৰণে কৰি আছোঁ, আমি ষ্টুডেণ্টৰ কাৰণে কৰি আছোঁ, আৰু ষ্টুডেণ্ট হৈছে এখন দেশৰ ভৱিষ্যত, আৰু সেই ষ্টুডেণ্টকে যদি দেশদ্ৰোহী বুলি কয় তেতিয়াহ'লে কেনেকুৱা খং উঠিব? চ' তাৰপিছত তেওঁলোকে প্ৰটেষ্ট আকৌ আপুনি ষ্ট্ৰং কৰিবলৈ আৰম্ভ কৰিলে। যেতিয়া প্ৰটেষ্ট লাহে লাহে ষ্ট্ৰং হৈ গৈছিলে, শ্বেখ হাছিনা গভৰ্ণমেণ্টে এইবাৰ কি কৰিলে, শক্তি প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰিলে। শ্বেখ হাছিনা গভৰ্ণমেণ্টৰ আপোনাৰ আৰু এটা ষ্টুডেণ্ট পাৰ্টি আছে, ঠিক আছে, সেই ষ্টুডেণ্ট পাৰ্টিটোক আপোনাৰ নমাই দিলে ৰাস্তাত, কিছুমানৰ হাতত বন্দুক দিলে, কিছুমানৰ হাতত আপোনাৰ লাঠি দিলে, কিছুমানৰ হাতত আপোনাৰ বেলেগ ধৰণৰ কিছুমান ইনষ্ট্ৰুমেণ্ট দিলে, যেনেকৈ নহওক যাকে পোৱা যেনেকৈ পৰা মাৰপিট কৰা আৰু আন্দোলন ৰখোৱা। চ' শ্বেখ হাছিনা আণ্ডাৰত যি আপোনাৰ ষ্টুডেণ্ট গ্ৰুপ আছে, এই ষ্টুডেণ্ট গ্ৰুপে আপোনাৰ ৰাস্তাত নামি পিনে যাকে যেনেকৈ পাই মাৰপিট কৰা আৰম্ভ কৰিলে, যাকে যেনেকৈ পাই গুলিওৱা আৰম্ভ কৰিলে, ঠিক আছে, হাজাৰ হাজাৰ ষ্টুডেণ্ট ঘাইল হৈ গ'ল, কিছুমান আপোনাৰ মাৰি পেলালে, কিছুমান আপোনাৰ কবৰ দি দিলে, মানে উৎপাত হুলস্থুল। চ' এইটো এটা বহুত ডাঙৰ ভুল আছিলে শ্বেখ হাছিনা, যে আপোনাৰ ষ্টুডেণ্টক আপোনাৰ ৰখাবলৈ গৈছিলে নিজৰ শক্তি প্ৰদৰ্শন কৰি পিনে, কিন্তু ষ্টুডেণ্টে আপোনাৰ সেইখিনিতো মনে মনে নাথাকিলে, ষ্টুডেণ্টৰ প্ৰটেষ্ট বাঢ়ি গৈ থাকিল, বাঢ়ি গৈ থাকিল। চ' এতিয়া আপোনাৰ শ্বেখ হাছিনাই কি ক'লে, যে আমি কণ্ট্ৰল কৰিব পৰা নাই, তাৰমানে নিশ্চয় আপোনাৰ ষ্টুডেণ্টৰ লগত কোনোবা তৃতীয় শক্তি জড়িত হৈ আছে, হয়তো কোনোবা আপোনাৰ মিলিটেণ্ট গ্ৰুপ জড়িত হৈ আছে, বা হয়তো আপোনাৰ কোনোবা অপজিশ্যন পাৰ্টিয়ে হয়তো তেওঁলোকক পইচা দি আছে, বা কোনোবা হয়তো বেলেগ এক্সট্ৰিমিষ্ট আহিছে তেওঁলোকক হেল্প কৰিবৰ কাৰণে, এনেকুৱা বহুত ধৰণৰ আপোনাৰ তেওঁলোকক বদনাম কৰিবলৈ আৰম্ভ কৰিলে। তথাপিও কিন্তু আপোনাৰ ষ্টুডেণ্টে নিজৰ প্ৰটেষ্ট আপোনাৰ নৰখালে, কাৰণ ষ্টুডেণ্টে অলৰেডি বুজি পালে যে শ্বেখ হাছিনা গভৰ্ণমেণ্টে আপোনাৰ জানি বুজি পিনে এই বিলখন আকৌ ইন্ট্ৰডিউচ কৰিছে, এই কথা চিন্তা আকৌ আনিছে, আৰু তেওঁ ইচ্ছা কৰিয়েই তেওঁৰ নিজৰ মানুহখিনিক আপোনাৰ চৰকাৰে চাকৰি দিব বিচাৰিছে, তেওঁ চিনাকি মানুহখিনি বা তেওঁৰ পাৰ্টিৰ মানুহখিনিকে আপোনাৰ চাকৰি দিব বিচাৰিছে, কাৰণ তেতিয়াহে তেওঁৰ হাতত গোটেইখিনি কণ্ট্ৰল থাকিব। চ' এই কথাখিনি বুজি পোৱাৰ কাৰণে ষ্টুডেণ্টে আপোনাৰ প্ৰটেষ্ট কৰি গৈ আছে, গৈ আছে, গৈ আছে, আৰু শ্বেখ হাছিনাই আপোনাৰ যিমানে শক্তি প্ৰদৰ্শন কৰি আছে, যিমানে মানুহ মাৰপিট কৰি আছে, এই প্ৰটেষ্ট আপোনাৰ ৰখাবলৈ পৰা নাই। কিন্তু শ্বেখ হাছিনা গভৰ্ণমেণ্টে কৈছে যে তোমালোকে 7 আগষ্টলৈকে ৰখা, কিন্তু সুপ্ৰিম কোৰ্টে দেখিলে যে দেশৰ ছিটুৱেশ্যন বহুত বেয়া হৈ গৈ আছে, দেশৰ অৱস্থা বহুত বেয়া হৈ গৈ আছে, প্ৰটেষ্ট বাঢ়ি গৈ আছে, সেইকাৰণে সুপ্ৰিম কোৰ্টে 7 আগষ্টৰ পৰা ডেটটো আপোনাৰ আগুৱাই দিলে। আগুৱাই দি পিনে ক'লে যে আপোনাৰ ঠিক আছে, এই কটা ছিষ্টেমটো আপোনাক উঠাই দিয়া হ'ব, চিন্তা কৰিব নালাগে। চ' কটা ছিষ্টেমটো উঠাই দিয়া হয় তেতিয়াহ'লে প্ৰটেষ্ট ৰখিব লাগিছিল, কিন্তু তথাপি প্ৰটেষ্ট ৰখা নাই, কাৰণ ষ্টুডেণ্টে এইবাৰ চৰকাৰৰ আগত কেইটামান দাবী ৰাখিছে, 9টা দাবী ৰাখিছে। কি কি দাবী ৰাখিছে? প্ৰথম দাবী ৰাখিছে যে যিবিলাক ষ্টুডেণ্টক চৰকাৰে আপোনাৰ জেলত ভৰাই ৰাখিছে, সেই ষ্টুডেণ্টবিলাকক চৰকাৰে ওলাই দিব লাগে। লগতে যিবিলাক ষ্টুডেণ্টক যিবিলাক পুলিচ বা যিবিলাক কৰ্মচাৰীয়ে গুলিয়াই পিনে মাৰি পেলাইছে, সেইবিলাক কৰ্মচাৰী, সেইবিলাক পুলিচক আপোনাক ৰিজাইন কৰিবৰ কাৰণে বাধ্য কৰিব লাগে, আৰু লগতে শ্বেখ হাছিনা আপোনাক ৰিজাইন কৰিব লাগে। তো শ্বেখ হাছিনা ৰিজাইন কৰিব কোৱা মানে গোটেই ছিষ্টেম আপোনাৰ চেঞ্জ হৈ যাব। তো সেইকাৰণে আপোনাৰ শ্বেখ হাছিনা তেওঁলোকৰ ডিমাণ্ড মাৰি নল'লে, আৰু ডিমাণ্ড মাৰি নলোৱাৰ কাৰণে ষ্টুডেণ্ট প্ৰটেষ্ট আৰু ষ্ট্ৰং হৈ গ'ল, আৰু ষ্ট্ৰং কৰা ইমানেই ষ্ট্ৰং হৈ গ'ল যে শ্বেখ হাছিনা যি আপোনাৰ ভৱন আছে, গণভৱন, তাতে গৈ আপোনাৰ সোমাই গ'লে, আৰু শেষত শ্বেখ হাছিনা আপোনাৰ দেশ এৰি পলাই যাবলৈ বাধ্য হৈ গ'ল। তেওঁ আপোনাৰ দেশ এৰি পিনে প্ৰথমতে ইণ্ডিয়া আহিছিলে, তো ইণ্ডিয়াৰ পৰা এতিয়া আপোনাৰ লণ্ডন গুচি গৈছে, লণ্ডনত থকাৰ এটা ব্যৱস্থা কৰিব এতিয়া। তো এতিয়া বাংলাদেশত আপোনাৰ যিটো আৰ্মি আছে, সেই আৰ্মিয়ে আপোনাৰ এতিয়া ইণ্টাৰিম গভৰ্ণমেণ্ট চলাই আছে। এতিয়া কথাটো হ'ল, আহিবলগীয়া দিনত জানিব পৰা যাব যে সেই আৰ্মিয়ে যে চলাই আছে ইণ্টাৰিম গভৰ্ণমেণ্ট, এতিয়া আৰ্মিয়ে আপোনাৰ ভালকৈ দেশখন চলাব পাৰে কি নাই। আৰু বাংলাদেশত যিখিনি আপোনাৰ হিন্দু মানুহ আছে, যিখিনি মাইনৰিটি আছে, সেইখিনিক আপোনাৰ এই আৰ্মিয়ে আপোনাৰ প্ৰটেক্ট কৰিব পাৰে কি নোৱাৰে? কাৰণ আপোনাৰ অলৰেডি নিউজত আহি আছে যে বহুত হিন্দু ব্যক্তিক উৎপাত কৰি আছে, বহুত মাইনৰিটিক উৎপাত কৰি আছে তাৰ ব্যক্তিসকলে, গতিকে আৰ্মিয়ে সেইখিনি কণ্ট্ৰল কৰিব পাৰে কি নোৱাৰে? চ' ইণ্ডিয়াৰ কাৰণে বহুত ডাঙৰ চিন্তাৰ কাৰণ হৈ পৰিব এতিয়া, কাৰণ বাংলাদেশৰ যি আপোনাৰ নেক্সট অপজিশ্যন পাৰ্টি আছে BNP, বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টি, সেইটো ইণ্ডিয়াৰ লগত ভাল ৰিলেশ্যন নাই, চাইনাৰ লগত ভাল ৰিলেশ্যন আছে BNP, লগতে যিবিলাক ডাঙৰ ডাঙৰ মিলিটেণ্ট গ্ৰুপ আছে, যিবিলাক ডাঙৰ ডাঙৰ উগ্ৰপন্থী সংগঠন আছে, তাৰ লগত BNP ভাল ৰিলেশ্যন আছে। আৰু বাংলাদেশত আপোনাৰ এক্সট্ৰিমিষ্ট আছে, নথকা নহয়, তো সেইবিলাকৰ লগতো আপোনাৰ BNP ভাল ৰিলেশ্যন আছে। গতিকে আহিবলগীয়া দিনত দেখা যাব যে বাংলাদেশখন এতিয়া আপোনাৰ আৰু ভাল হয় আপোনাৰ ডিক্টেটৰশ্বিপ গুচি যোৱাৰ পিছত, আৰ্মিৰ শাসনকালত বা BNP শাসনকালত, নে আপোনাৰ আকৌ ৱৰ্ষ্ট হয়, না আপোনাৰ উগ্ৰপন্থীৰে ভৰ্তি হৈ যায়, না আপোনাৰ ভাৰতবৰ্ষৰ কাৰণে এটা আপোনাৰ চিন্তাৰ কাৰণ হৈ পৰে, কাৰণ চাইনাৰ লগত আপোনাৰ BNP ভাল, চাইনা যদি বাংলাদেশৰ লগত হাত মিলাই পিনে পিছত ইণ্ডিয়াৰ ভিতৰত সোমাবলৈ চেষ্টা কৰে, চ' ইণ্ডিয়াৰ কাৰণে এটা বহুত ডাঙৰ চেলেঞ্জ হ'ব, সেইটো আহিবলৈ দেখা যাব। মই আপোনাৰ ভিডিঅ' বনাই পিনে আকৌ বুজাবলৈ চেষ্টা কৰিম। চ' এখন দেশৰ নাগৰিকৰ কাৰণে ডিক্টেটৰশ্বিপ কিমান ডেঞ্জাৰাছ হয় সেই কথাটো বাংলাদেশৰ পৰা আপোনালোকে জানিব পাৰিম। সেইকাৰণে কোৱা হয় যে গণতান্ত্ৰিক হ'ব লাগে এখন দেশ, সেইকাৰণে কোৱা হয় যে ইলেকশ্যন আহিলে এটা পাৰ্টিৰ পিছত আনটো পাৰ্টিক চান্স দিব লাগে কাম কৰাৰ কাৰণে। এটা পাৰ্টিয়ে যদি ৰেগুলাৰলি 1 বছৰ, 2 বছৰ, 3 বছৰ, 4 বছৰ জিকিয়েই গৈ থাকে, এজন ব্যক্তিয়ে যদি বাৰে বাৰে আপোনাৰ জিকিয়েই গৈ থাকে, তেতিয়াহ'লে আপোনাৰ সেই ব্যক্তিজনৰ বা সেই পাৰ্টিটোৰ অহংকাৰ বাঢ়ি গৈ যায়, অহংকাৰ বাঢ়ি গৈ থাকে, অহংকাৰ বাঢ়ি যোৱাৰ ফলত তেতিয়া তেওঁলোকে যি ইচ্ছা তাকে কৰে।
ঠিক তেনেকো আপোনাৰ বাংলাদেশত হৈছিল অপজিচন আপোনাৰ হেক কৰি দিছিলে শেখ হাসিনা গৰমেন্টে অপজিচন পাৰ্টিৰ যিবিলাক ব্যক্তি আছে তেওঁলোকক বেলেগ বেলেগ এলিগেশ্যন লগাই পিনে জেলত ভৰাই দিছিলে তেওঁৰ বিৰুদ্ধে যিকোনো যদি কথা পাতিছিলে তেওঁলোকক জেলত ভৰাই দিছিলে যিবিলাক আপোনাৰ প্ৰেছ মিডিয়া আছে যিবিলাক আপোনাৰ নিউজ চেনেল আছে সিহঁতৰ মুখ দবাই দিয়া হৈছিলে কোনেও শেখ হাসিনাৰ বিৰুদ্ধে মানে কথা পাতিব পৰা নাছিলে বা কোনো ভইচ ৰেজ কৰিব পৰা নাছিলে মানে বহুত শাসন মানে আপোনাৰ কৰিছিলে একদম ডিক্টেটৰশ্বিপ টাইপৰ শাসন কৰিছিলে মানে মানুহক যিমানখিনি উৎপাত কৰে গুণগান কৰিছিলে আনকি লাষ্ট যিটো ইলেকশ্যন হৈ গ'ল 2024ত তাতে আপোনাৰ কোনো অপজিচন পাৰ্টিয়ে নাছিলে কোনো অপজিচন পাৰ্টি নাছিলে আৰু এটা পাৰ্টি আছিলে সেইটো হৈছে আপোনাৰ শেখ হাসিনা পাৰ্টি তাৰ বাহিৰে কোনো পাৰ্টি নাছিলে চ' অকল এটা পাৰ্টিয়ে যদি আপুনি ইলেকশ্যন খেলে তেতিয়া পাব্লিকে ভোট দিয়ক লাগে নিদিয়ক সেই পাৰ্টিটো মাৰ প্ৰধানমন্ত্ৰী মানুহ হ'বই চ' সেই হৈছে ডিক্টেটৰশ্বিপ গতিকে বহুত দিনৰ পৰা এই অত্যাচাৰবিলাক সহ্য কৰি আছিলে তাৰে জনসাধাৰণে বহুত দিনৰ পৰা মনে মনে আছিলে তাৰে জনসাধাৰণে তাৰে ষ্টুডেণ্টে সেই গোটেইখিনি আপোনাৰ জ্বলামুখী নিচিনা ভিতৰত সোমাই ৰাখিছিলে আৰু সেই জ্বলামুখী আপোনাৰ এতিয়া ফাটি ওলাইছে আৰু সেইকাৰণে আপোনালোকে জান যাওক তথাপি দেশখন বচাওক বুলি কৈ পিনে সকলো মানুহ সকলো ষ্টুডেণ্ট ওলাই আহিছে আৰু এতিয়া তেওঁলোকে ফূৰ্তি কৰি আছে দেশখন স্বাধীন হোৱা বুলি এতিয়া তেওঁলোকে ফূৰ্তি কৰি আছে দেশখন বচালে বুলি সেইটোৱে কথা গতিকে আপোনালোকে মনত ৰখা উচিত যে ডিক্টেটৰশ্বিপ কিমান ডেঞ্জাৰাছ হয় এখন দেশৰ কাৰণে